সাবস্ক্রাইব কৰি চোৱাৰ বাবে আপোনাক আৰু আপোনাৰ সপৰিয়ালকে শাৰদীয় দুৰ্গা পূজাৰ প্ৰীতি আৰু শুভেচ্ছা জনালোঁ। পৰশি ব্যৱহাৰ কৰা হয়। ঠিক তেনেকৈ কাষ্টমাৰক ধৰি প্ৰডাক্টৰ ভিতৰত হুকৰ প্ৰয়োজন হয়। কাষ্টমাৰ সদায় বিজি থাকে। So customer forget complicated message. কাষ্টমাৰৰ হাতত সময় নাই, ঠিকই মিনিমাম সময়ৰ ভিতৰত এটেনশ্যন গ্ৰাবাৰ, এটেনশ্যন হোল্ডাৰ ক্ৰিয়েট কৰিব লাগে। তো ইয়াৰ বাবে সিক্ৰেট ফৰ্মুলাটো কি? ইয়াৰে নাম হৈছে হুক। এই হুক কল টু একশ্যন আৰু কল টু জেনাৰেটৰ ভাৱে বনাব পাৰোঁ নেকি? প্ৰডাক্টৰ ভিতৰত লুকাই থকা বেনিফিট, কাষ্টমাৰৰ প্ৰব্লেম এণ্ড কাষ্টমাৰৰ প্ৰব্লেমৰ সলিউশ্যন, লগতে কাষ্টমাৰক প্ৰমিছ দিব পাৰোঁ নে? কাষ্টমাৰ আপোনাৰ হুক কেন বি প্ৰমিছ অৰ কমিটমেণ্ট। নাম্বাৰ 1 প্ৰমিছ, বেনিফিট আৰু সলিউশ্যন। এই তিনিটা বস্তুৰ ওপৰত লক্ষ্য ৰাখি বনাব। এই ধৰণৰ হুক ৰেজিষ্ট্ৰেশ্যন কৰি ফটাফট চটাচট আপোনাৰ য'ত ধৰণৰ ডাচ পইণ্ট আছে, এক্সাম্পল ৱেবছাইট, বিজনেছ কাৰ্ড, হোৱাৰ্ডিং, লেণ্ডৱাৰ্ড, লেণ্ডিং পেজ, কৰ্পোৰেট এড্ৰেছ, যি ডাচ পইণ্ট আছে হুক বনাওঁতে মনত ৰাখিব, সাৰপ্ৰাইজিং হ'ব। 2 নম্বৰ ইমোশ্যনাল, 3 নম্বৰ এক্সক্লামেটৰী। হুক চাই কাষ্টমাৰৰ এনেকুৱা অনুভৱ হ'ব লাগে, এক্সক্লামেটৰী হ'ব লাগে, আৰে আৰে কি হ'ব কি হ'ব কি হ'ব কি হ'ব। মেজিক কুক ব্ৰাণ্ড। কাষ্টমাৰ মেজিক কুক শুনাৰ লগে লগে আচৰিত হৈ যায়। মেজিক ইয়াত প্ৰডাক্টৰ ভিতৰত কি আছে? এনেকুৱা এটা এক্সক্লামেটৰী ভাৱ অনুভৱ হয়। সদায় মনত হুক সাৰপ্ৰাইজিং। তো হাই গাইজ, তো মেজিক কুকৰ দেখাই পাইছে প্ৰডাক্টবিলাক, তো খুব ভাল হয়। তো আমিও ব্যৱহাৰ কৰিছোঁ, খুব ভাল পাইছোঁ। তো আপোনালোকেও ব্যৱহাৰ কৰি চাব। আৰু আমাৰ ভিডিঅ' ইমোশ্যনেল এণ্ড এক্সক্লামেটৰীৰ ওপৰত গুৰুত্ব দিব লাগিব। দি মেৰা জিম্মেদারি। তো ट्रक वाला হয় हम लोग का गाड़ी बाबूजी का जिम्मेदारी, और इधर तेल भरने में तभी होगा, इनाम भी मिलेगा। প্ৰডাক্টৰ ভিতৰত লুকাই থকা বেনিফিট যাতে কাষ্টমাৰ
মনত ৰাখিব পাৰে। আনিছোঁ তাতে আপোনাৰ ব্ৰাণ্ডৰ ভিতৰত ফমো ক্ৰিয়েট কৰক। ফমো FMO ফিয়াৰ অফ মিছিং আউট। কাষ্টমাৰে চাই এনেকুৱা ভাৱ হ'ব, ইয়াত গাড়ী নাৰাখিলে, তেনেকুৱাভাৱে আপুনি এনেকুৱা টেগলাইন ইউজ কৰক। ৰূপে দেশ কা নিমখ। দেশ কা নিমখ মানে টাটা নিমখ ইয়াত পৰিব, হয় না? দেশ কা নিমখ, আহা মানে টাটা নিমখ। এনেকুৱা হুক ক্ৰিয়েট কৰক তোমাৰ মনত ৰাখিব পাৰে। আপুনি এনেকুৱা হুক তৈয়াৰ কৰক যাতে আপোনাৰ হুকে কাষ্টমাৰক গোল এচিভ কৰিব পাৰে। কাষ্টমাৰৰ প্ৰব্লেম সলভ কৰিব পাৰে। কাষ্টমাৰক আপোনাৰ প্ৰডাক্টে সলিউশন দিব পাৰে। এক্সাম্পল, স্টিং এনার্জি। কি দিছে প্রতিশ্রুতি? এই স্টিং খালে এনার্জি বাঢ়িব। ঠিক তেনেকৈ বেয়া নাপাব, মোৰ প্ৰায়বোৰ ভিডিঅ' অলপ দীঘল হয়, সেইকাৰণে মানুহ যেতিয়া উপায়হীন হয় আৰু কৰিবলগীয়া হাতত একো উপায় নাথাকে, তেতিয়া বাধ্যহীন হৈ ঈশ্বৰৰ নাম লয়। চাওক, CCTV এটা ৰাতিৰ ভিতৰত এনেকুৱা হুক বনাই দিলে, CP প্লাছে এনেকুৱা হুক বনাই দিলে, ওই पला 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 पला, ऊपर वाला सब देख रहा है। CC প্লাস ব্ৰাণ্ডৰ এনেকুৱা এটা হুক বনাই দিলে, পলা। কারণ CC ক্যামেরায় গোটেইখিনি দেখা পাই আছে। তো এটা উদাহৰণ দিব বিচাৰিছোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ আৰু অলপ মাত্ৰ মোক সময় দিয়ক। চাওক, যেতিয়া দ্ৰৌপদী জ্যেষ্ঠ গুৰুসকলৰ পৰা কোনো ধৰণৰ তাইৰ প্ৰশ্নৰ উত্তৰ নাপালাক আৰু 5জন স্বামী যুধিষ্ঠিৰ, ভীম, নকুল, সহদেৱ, সিহঁতে যেতিয়া একো কৰিব নোৱাৰিলে, তেতিয়া দ্ৰৌপদী সৰ্বস্ব ভগৱান কৃষ্ণৰ ওপৰত সমৰ্পণ কৰিলে। হা ভগৱান, হা দেনো না। CP প্লাজত এনেকুৱা এটা হুক দি দিলে, ওপৰৱালা চাই আছে। লগে লগে CP প্লাছ অল ব্ৰহ্মাণ্ডত, স্কুল, কলেজ, ৰেষ্টুৰেণ্ট, ঘাট চবতে CP প্লাছ ব্ৰাণ্ড ৰেজিষ্টাৰ্ড হৈ গ'ল। সুমাছ, ইমান টাইম ধৰি মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ। আগলৈ লগ পাম। মেজিক সেলস